বন্ধ ছাত্রছাত্রীৰ হাতত অজস্ৰ সময় এই সময় সন্তানক সদ ব্যৱহাৰ কৰিবলৈ শিকাওক অভিভাৱকসকলে গৰম বন্ধৰ সময় সদ ব্যৱহাৰ কৰিবৰ বাবে চৰকাৰেও লৈছে বিশেষ পদক্ষেপ বিধানসভা সমষ্টিৰ ভিত্তিত গ্ৰীষ্মকালীন কৰ্মশালা অনুষ্ঠিত কৰা হৈছে সাংস্কৃতিক পৰিক্ৰমা বিভাগৰ উদ্যোগত সাংস্কৃতিক মঞ্চ অসম আৰু কামৰূপ মহানগৰ জিলা প্ৰশাসনৰ সহযোগত অনুষ্ঠিত কৰা হৈছে গ্ৰীষ্মকালীন কৰ্মশালা হেঙৰাবাৰী সংযোগী পথত থকা প্ৰীতিৰেখা স্কুল অৱ আৰ্ট এণ্ড কালচাৰত টুকাৰী গীত আৰু দিহানামৰ বিশেষ কৰ্মশালাৰ আয়োজন কৰা হৈছে দহ দিনীয়া এই কৰ্মশালাত প্ৰায় 30 গৰাকী ছাত্ৰ-ছাত্ৰীয়ে অংশগ্ৰহণ কৰে সোমবাৰে এই কৰ্মশালা আনুষ্ঠানিকভাৱে মুকলি কৰে বিশিষ্ট অভিনেতা প্ৰাঞ্জল শইকীয়াই সাংস্কৃতিক মঞ্চ অসমে বিভিন্ন সময়ত বিভিন্ন উল্লেখনীয় কাৰ্যসূচী হাতত লৈ আহিছে টুকাৰী গীত আৰু দিহানামৰ বিশেষ কৰ্মশালাত আপোনাৰ সন্তানটিকো অংশগ্ৰহণ কৰিবলৈ সুযোগ দিছে সাংস্কৃতিক মঞ্চ অসমে গৰমৰ বন্ধৰ সময়ছোৱা সদ ব্যৱহাৰ কৰিবৰ বাবে গুৱাহাটীৰ ছাত্ৰ-ছাত্ৰীসকল আহিব পাৰে এই কৰ্মশালালৈ আমাৰ যি অনুষ্ঠান সাংস্কৃতিক মঞ্চ অসম য'ৰ পৰা আমি কেৱল লোক সংস্কৃতিয়েই নহয় সামাজিক সংস্কৃতিৰ ক্ষেত্ৰত আমি উঠি অহা ল'ৰা ছোৱালীক বিভিন্ন বিভাগত বিভিন্ন শিক্ষা দিয়াৰ কথা আমি সদায় চিন্তা কৰোঁ আৰু তেনেকৈ আমি কামত আগবাঢ়িছোঁ আৰু এইবাৰ বিশেষকৈ এই আমাৰ যিটো এতিয়া ল'ৰা ছোৱালীবিলাকৰ স্কুল বন্ধ আৰু এই সময়তে আমাৰ অসম চৰকাৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই সাংস্কৃতিক পৰিক্ৰমা বিভাগৰ জৰিয়তে এয়া গোবিন্দ বৈশ্য আছে সাংস্কৃতিক বিভাগৰ দায়িত্বশীল বিষয়া হিচাপে এটা চিন্তা কৰিলোঁ যে অসমত আমি আমাৰ 126টা সমষ্টিতেই আমি যাতে আমাৰ হেৰাই যাব খোজা যিবিলাক আমাৰ ঐতিহ্য যিবিলাকে আমাৰ সদায় আমাক উৎসাহিত কৰে বা অনুপ্ৰাণিত কৰে আৰু নিজৰ আধ্যাত্মিক দৰ্শনটোত আমাক যাতে জড়িত কৰি ৰাখি আমি এটা পবিত্ৰ মনেৰে যাতে আমি যিবিলাক আমাৰ দিহানাম আছে প্ৰাৰ্থনা আছে টোকাৰী নাম আছে টোকাৰী গীত বুলিও কয় এই এই গোটেইখিনিৰ চৰ্চা আমি নৱপ্ৰজন্মক দিব লাগে আৰু যেনেকৈ বিহুৰ এটা বিশ্ব ৰেকৰ্ড হৈ গ'ল তেনেকৈ হয়তো যে পাহৰি যোৱা প্ৰাৰ্থনা আমাৰ মনৰ পৰা লাহে লাহে নোহোৱাই গৈছে আগতে আমি সদায় গধূলি গধূলি আমি তাহানি সৰু থাকোঁতে প্ৰাৰ্থনা কৰিবই লাগিব আমি বাহিৰৰ পৰা খেলা ধূলা কৰিয়ে ঘৰত গধূলি সন্ধ্যাৰ আগতে ঘৰ সোমাব লাগিব আজিকালিৰ দৰে মোবাইল কম্পিউটাৰ এইবিলাকৰ কথাই নাছিলে গতিকে আমাৰ অফুৰন্ত খেলা ধূলাৰ সময় আৰু এই সময়ৰ অন্তত আমি গোটেই জীৱন দিনটোৰ কি কৰিলোঁ কি নাই সেইখিনি আমি ভগৱানৰ শ্ৰীচৰণত আমি প্ৰাৰ্থনা সংগীতৰ মাজেৰে সেইখিনি আমাক নিজকে আমি সমৰ্পণ কৰোঁ আৰু যাতে সুখী নাগৰিক ভাল নাগৰিক হিচাপে আমি যাতে গঢ় ল'ব পাৰোঁ তাৰ কাৰণে আমাক এই প্ৰাৰ্থনা সংগীতে সদায় অনুপ্ৰাণিত কৰোঁ যিখিনি আমি জ্যেষ্ঠসকলৰ পৰা আমাৰ ঘৰে ঘৰে শিকিছিলোঁ এটা খুব ভাল প্ৰচেষ্টা এটা অসম চৰকাৰে মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই এতিয়া প্ৰায় 126টা সমষ্টি দুটাকৈ হ'ব দুটাকৈ কৰ্মশালা হ'ব 262টা আৰু ইয়াত নাটকৰো চৰ্চা হ'ব দেই বেলেগ বেলেগ বিভাগত যিখিনি আমাৰ অসমৰ আমাৰ সংস্কৃতিক পুনৰ উত্থান যাতে কৰিব পাৰে এতিয়া মই নাটকৰ মানুহ এতিয়া মই ফিল কৰোঁ যে নাটকৰ চৰ্চা হ'ব লাগে কাৰণ বহুতে নোৱাৰে বহুতে নিজৰ চেষ্টাৰে নোৱাৰে কিন্তু চৰকাৰে যেতিয়া হাত আগবঢ়াইছে তাৰমানে আমি এই প্ৰত্যেকটো ক্ষেত্ৰত আমি সবলভাৱে আমি নিজক সমৰ্পণ কৰিব পাৰিম আৰু চৰকাৰে আমাক এটা বেকআপ এটা দিব শক্তি এটা দিব গতিকে সেইটো আমাৰ ডাঙৰ কথা গতিকে এইটো খুব ভাল চিন্তা আমি সাংস্কৃতিক মঞ্চ অসমৰ অসমৰ বিভিন্ন ঠাইত হোৱাৰ দৰে আজি গুৱাহাটীত এই হেঙাৰাবাৰী আমাৰ এইটো ৰেজিষ্টাৰ্ড অফিচত আমাৰ এই প্ৰীতিৰেখা